নমস্কার মই শ্রী বিনয় কাশ্যপ আজি আমি জানিম যে বুধ দেবতা লগ্নৰ পৰা যদি ফোর্থ হাউচত ভ্রমণ করে কেনেকুৱা ধৰণৰ পৰিণাম জাতক বা জাতিকাই পাব সব লগ্নৰ পৰা আমি ট্রেঞ্জিত চাইছো ট্রেঞ্জিত দুই ধৰণে চাব পাৰি এটা হল লগ্নৰ পৰা এটা হল চন্দ্ৰৰ পৰা দুটা ট্রেঞ্জিতে আমাৰ শাস্ত্ৰত আছে আৰু দুটাই চোৱা দরকার সব প্ৰথমতে আমি জানিব লাগিব যিটো গ্রহ ট্রেঞ্জিত কৰি থাকিব সেই গ্রহটো লগ্ন কুণ্ডলীৰ লগত তেওঁৰ ৰিলেচন কেনেকুৱা লগ্ন কুণ্ডলীৰ লগত যদি ভাল ৰিলেচন হয় তেনেহলে তেওঁ যদি বেয়া ভাৱতো যদি যায় তেনেহলে বেয়া ভাৱৰ পৰিণাম কমাব পাৰে বা যদি বেয়া হয় ভাল ভাৱতো গলে ভাল ভাৱৰ পৰিণাম কমাব পাৰে তাৰ কাৰণে আমি কি চাব লাগিব যে লগ্ন কুণ্ডলীৰ কাৰণে গ্ৰহটো শুভ ফলদায়ী নে অশুভ ফলদায়ী গ্ৰহ যদি বুধ দেৱতা লগ্নৰ পৰা ফোর্থ হাউচত ভ্ৰমণ কৰি থাকে আৰু লগ্ন কুণ্ডলীৰ যদি বুধ দেৱতা এক পাঁচ ন চারি দশ এনেকুৱা ভাবৰ অধিপতি হয় উচ্চ হয় শুভ জাগাত শুভ ভাবত উচ্চ হয় আৰু শুভ গ্ৰহৰ লগত যদি শুভ ভাবত জুতি বান্ধি থাকে তেনেহলে বুধ দেৱতা শুভ ফলদায়ী গ্ৰহ হয় আৰু অশুভ ফলদায়ী গ্ৰহ কেতিয়া হ'ব যেতিয়া বুধ দেৱতা ছয় আঠ বাৰৰ অধিপতি হ'ব বা নিজ হ'ব বা অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে বুধ দেৱতা অশুভ ফলদায়ী গ্ৰহ হয় এই বুধ দেৱতা লগ্ন কুণ্ডলীৰ লগত ইয়াৰ ৰিলেশ্যন চোৱা অত্যন্ত দৰকাৰ তাৰপিছত আমি ট্ৰেঞ্জিত কুণ্ডলী চাব লাগিব সদায় কনফিউজ নহ'ব যে লগ্ন কুণ্ডলীয়ে আমাক ইভেণ্ট এটাৰ বিষয়ে কয় যে মেৰিজ হ'বনে নাই চাকৰি হ'বনে নাই সন্তান হ'বনে নাই বিদ্যা কেনেকুৱা হ'ব আটাইবোৰ আমি লগ্ন কুণ্ডলীৰ পৰা চাওঁ কিন্তু ট্ৰেঞ্জিত কুণ্ডলীৰ পৰা যিটো আমি ভৱিষ্যৎবাণী চাওঁ যে আজিৰ দিনটো মোৰ কেনেকুৱা হ'ব অহাকালি কেনেকুৱা হ'ব এইবোৰ যিটো চাব লাগে ডে টু ডে সেইটো আমি ট্ৰেঞ্জিত কুণ্ডলীৰ পৰা চাব লাগে আহক তেনেহ'লে দেৰি নকৰোঁ যে লগ্নৰ পৰা ফোর্থ হাউচত যদি বুধ দেৱতা ভ্ৰমণ কৰি থাকে কেনেকুৱা ধৰণৰ পৰিণাম দিয়ে যদি শুভ হ'বৰ অধিপতি হয় এক পাঁচ ন চাৰি দহ বা উচ্চ হয় শুভ জেগাত বা উপগ্ৰহৰ লগত যদি শুভ ভাৱত জুতি বান্ধি থাকে তেনেহ'লে বুধ দেৱতাই জাতক বা জাতিকাক সুখ আনিব কাৰণ কিয় বুধ দেৱতা এটা ৰাশিত প্ৰায় ওঠৰ দিন থাকে এই ওঠৰ দিনত জাতক বা জাতিকাক সুখ বাঢ়িব লাগজাৰী বাঢ়িব ঠিক আছে এই ওঠৰ দিনত যদি তেওঁৰ বুধ দেৱতা খুবেই ভাল হয় তেনেহ'লে ঘৰ মাটি ক্ৰয় কৰা শুভ ভাৱত ভাল জেগাত দামী গাড়ী কিনা আদি এনেকুৱা ধৰণৰ প্ৰৱণতাই জাতক বা জাতিকাক বৃদ্ধি কৰাই দিব মানসিক শান্তি যথেষ্টখিনি বৃদ্ধি হৈ থাকিব মাকৰ পৰা যথেষ্টখিনি সুখ শান্তি লাভ কৰিব তেনে জাতক বা জাতিকাই আৰু টকা পইচা যদি ক'ৰবাত ইনভেষ্ট কৰিছে তাত খুব ভাল ৰিটাৰ্ণ পাব টকা পইচা গেইন হোৱা বা অৰ্থ গেইন হোৱা দেখা পোৱা যায় যদি বুধ দেৱতা শুভ ফলদায়ী গ্ৰহ হয় ফোর্থ হাউচত ভ্ৰমণ কৰি থাকে এই একেই বুধ দেৱতা ফোর্থ হাউচ যিহেতু কেন্দ্ৰ স্থান যদি অশুভ ভাৱৰ অধিপতি হয় ছয় আঠ ভাৱৰ ছয় আঠ বাৰ ভাৱৰ অধিপতি হয় বা বুধ দেৱতা যদি নিজ হয় বা অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে তাৰপিছত ফোর্থ হাউচত যদি ভ্ৰমণ কৰে তেনেহ'লে তেনে জাতক জাতিকা ঘৰৰ ফেমিলিৰ লগত ডিছপিউট আনিব লেক অফ হেপিনেছ ফ্ৰম মাদাৰ মানে মাকৰ পৰা অশান্তি পায় তেনে জাতক বা জাতিকাই আৰু প্ৰপাৰ্টি ৰিলেটেড ইছ্যু কিছুমান হোৱা দেখা পোৱা যায় আৰু তেওঁলোকৰ যদি কিবা ভাল বস্তু ক্ৰয় কৰাৰ কথা আছিল যদি গাড়ী মটৰে হওক বা দামী গাড়ী মটৰে হওক বা খুব ভাল জেগাত মাটি বাৰীয়ে হওক বা ফ্লেটে হওক তেনেকুৱা এই ওঠৰ দিন সময়ত সমস্যাবিলাক আহে আৰু তেওঁক সেইবোৰ পৰা বঞ্চিত কৰে সেইকাৰণে বুধ দেৱতাক চোৱা অত্যন্ত দৰকাৰ যে লগ্ন কুণ্ডলীৰ লগত তেওঁৰ ৰিলেশ্যন কেনেকুৱা তাৰপিছত ট্ৰেঞ্জিটত আমি সেই ভাৱবিলাকক যদি আমি পৰীক্ষা নিৰীক্ষা কৰিম তেনেহ'লে তাৰ পৰা একুৰেটলি ক'ব পৰা যায় যে বুধ দেৱতা শুভ ফলদায়ী গ্ৰহ হ'বনে অশুভ ফলদায়ী হ'ব এই ওঠৰ দিনত বুধ দেৱতা ভাল ৰিজাল্ট দিবনে বেয়া ৰিজাল্ট দিব এই সৰু সৰু বস্তুবিলাক আমি চোৱা দৰকাৰ আৰু জনা দৰকাৰ আশা কৰোঁ এই সৰু সৰু বস্তুবিলাকে আপোনালোকক জ্যোতিষশাস্ত্ৰ বুজাত সহায় কৰিব আপোনালোকক কুণ্ডলীত লগাই চাওক যে বুধ দেৱতা আপোনাৰ কুণ্ডলীৰ লগত কেনেকুৱা তাৰপিছত ট্ৰেঞ্জিটত কেনেকুৱা ধৰণৰ ৰিজাল্ট দি আছে এনেকুৱা সৰু সৰু ভিডিঅ' আপোনালোকৰ সন্মুখত মই প্ৰায় আনি থাকিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ